দুৰ্ভাগ্য বুলি ক'ব লাগিব, আমি ট্ৰাইবেল সংঘ জোনাই জিলা সমিতিৰ তৰফৰ পৰা আমি এটা সৰজমিন তদন্ত কৰিছিলোঁ ইতিমধ্যে। তাৰ ইয়াতে আমি দেখা পাইছোঁ আমাৰ জোনাই গাঁও পঞ্চায়ত স্থিত আমাৰ 5, 6 আৰু 9 নম্বৰ ৱাৰ্ডৰ চৰকাৰী ঘৰ, তাৰমানে এইডোখৰ আমি এতিয়া সৰজমিনত পালোঁ কি, অবৈধভাৱে ৰেলৱেৰ মাটি সন্দেহযুক্ত নাগৰিকে তাৰমানে দখল কৰি আছে। আৰু দখল কৰিছে কৰিছেই আমাৰ চৰকাৰী যিটো ধন সেইটো অপব্যৱহাৰ কৰি আছে আমাৰ গাঁও পঞ্চায়তৰ কৰ্মকৰ্তাসকলে। গতিকে মই ৰেলৱে বিভাগক আৰু আমাৰ স্থানীয় বিধায়ক এম পি ছাৰক আমি ট্ৰাইবেল সংঘৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ, এইখিনি যিখিনি অবৈধভাৱে দখল কৰি থকা মানুহখিনিক ৰিমুভ কৰাৰ লগতে যিখিনি চৰকাৰী ধন অপব্যৱহাৰ কৰিছে এই যোনটো আবণ্টন দিয়া ব্যক্তিসকলকো তদন্তৰ আওতালৈ আনিব লাগে। তেওঁলোক তদন্ত কৰিব লাগে যে চৰকাৰী ধন কেনেকুৱা ইয়াত ৰেলৱে মাটিত তেওঁলোকে নিৰ্মাণ কৰিবলৈ ক'ৰ পৰা অধিকাৰ পালে, তেওঁলোকে কোনে অথৰাইজ কৰিলে। গতিকে মই ৰেলৱে ডিপাৰ্টমেণ্ট আৰু আমাৰ স্থানীয় প্ৰশাসনক দাবী জনাইছোঁ, আমি ট্ৰাইবেল সংঘ ফালৰ পৰা দাবী জনাইছোঁ যে এইখিনি তদন্ত কৰিব লাগে আৰু ৰেলৱে অবৈধভাৱে দখল কৰা যিখিনি সন্দেহজনক নাগৰিক সেইখিনি অনতি পলমে ৰিমুভ কৰি দিবৰ কাৰণে মই স্থানীয় প্ৰশাসন আৰু আমাৰ ৰেলৱে ডিপাৰ্টমেণ্টক মই আপীল কৰিছোঁ যে তেওঁলোকে যদি সেনেকুৱা আমাৰ থলুৱা মানুহখিনিৰ পৰা ডকুমেণ্টছ বিচাৰে, তো এইলোকৰ পৰা কিয় বিচৰা নাই? যদি ৰেলৱে মাটি বুলি তেওঁলোকে জানি দিছে, তেওঁ ৰেলৱেৰ পৰা NOC কিয় লোৱা নাই? সেইকাৰণে মই কৈছোঁ এই যিসকল ব্যক্তি তাত জড়িত সেইটো তেওঁলোকক তদন্তৰ আওতালৈ আনিব লাগে, তদন্ত কৰিব লাগে, তেওঁলোকক এৰেষ্ট কৰিব লাগে যে আমাৰ ৰেলৱে ডিপাৰ্টমেণ্টৰ মাটি দখল কৰিছেই কৰিছে, আকৌ তাৰ উপৰিও আমাৰ চৰকাৰী ৰেলৱে ভূমিত তেওঁলোকে দখল কৰিছে, আৰু এইখিনি মানুহৰ ওপৰত তদন্তটো একদম জৰুৰী আছে আৰু। আৰু ঘৰটো পাবলৈ মাটিৰ ডকুমেণ্টছ কিবা কিবি এনেকুৱা বিচৰা নাই? নাই বাৰু, বিচৰা নাই, একো বিচৰা নাই। তেওঁলোকে গম পায় নাপায় ৰেলৱে মাটি বুলি? গম পায় নে নাপায় এইটো চৰকাৰে জানিব আৰু। তেওঁলোকে বাৰু হেৰি এইটো 3 নং নে 2 নংটো এইটো চব গমে পায়। হয় হয়, তাৰমানে ৰেলৱে মাটি বুলি আপোনালোকেও জানে, তেওঁলোকেও জানে, কিন্তু ডকুমেণ্ট বিচৰা নাই, এনেই দি দিছে আৰু আপোনাক। এইটো আপোনাৰ কোনটো পঞ্চায়ত? এইটো জিঅ'টেক কৰিবলৈ কোনে আহিছিলে? জিঅ'টেক যে কৰে ফটো মাৰিব কোনে আহিছিলে? গামৰে কিবা লিখি দিছিল নেকি এইটো ইয়াত ঘৰ বনাব পাৰি বুলি লিখি দিছিল নেকি? নাই লিখোৱা নাই বাৰু, অকল ফটোটো আইতাটো জেৰক্স কৰি কিনে লৈ গৈছিলোঁ। আচ্ছা, ফটো মাৰি কিনে গামৰে গম নাপায় নেকি তোৰ ৰেলৱে মাটি বুলি? সেইটো কাৰণে আমাৰ দায়িত্বটো আমি পালন কৰিছো, যেতিয়া চৰকাৰৰ হৈ যাব যে দৰকাৰ হ'ব তেতিয়া তেনেহ'লে চৰকাৰৰ পইচা আপোনালোকৰ আগত কৰিছিলে ইয়াতে আছিল, ইয়াৰ আগত জন্ম ইয়াতে নেকি আপোনালোকে? জন্ম মোৰ হেৰি জন্ম জেগা বাৰু বেলেগ আৰু, কিন্তু মানুহজনৰ জন্ম জেগা ইয়াতে, ইয়াৰ আজিৰ পৰা নাই নহয় বহুত বছৰৰ পৰা আছে বাৰু, বহুত বছৰ পাছে ন? কিমান বছৰ আপুনি তেওঁৰ শাশুৰ বুলি শ্বশুৰ বুলি ন?